নমস্কাৰ মোৰ ইউটিউব পৰিয়ালটোৰ সকলোকে খবৰ নিছোঁ আপোনাৰ ভাল আজি মই আহিছোঁ বজালীত থকা ভট্টদেৱ ইউনিভাৰ্চিটিত মানে আগতে বজালী কলেজ আছিল এতিয়া ভট্টদেৱ ইউনিভাৰ্চিটি আৰু আপুনি ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব এই ভিডিঅ'টোৰ জৰিয়তে মই এডমিশ্যন ডিটেইলছ আৰু কি কি ষ্ট্ৰীম আছে গোটেইখিনি ক'ম চ' মই এতিয়া ভিতৰত যাওঁ ইয়াতে যদি কিবা কুৱেশ্যন সুধিব লাগে তেনেহ'লে ইয়াতে ড্ৰেছ চেছৰ মানে কিবা ইউনিফৰ্ম বেলেগ পিন্ধিলে আপোনালোকে কৈ দিয়ে নে কি ইয়াতে যে এইটো হেৰি আছে সৰু সুৰা কুৱেশ্যন কৰিব লাগে ইয়াতে সুধিব পাৰে তাৰপিছত এতিয়া মই কেম্পাছটোৰ ভিতৰত যাই আছোঁ আৰু ইয়াতে কি হৈছে আজি কিবা কালচাৰেল প্ৰগ্ৰাম চলি আছে মই ইয়াৰে ষ্টুডেণ্ট এজনক সুধিছিলোঁ যে ইয়াতে কি কি ষ্ট্ৰীম আছে বুলি কেনে তো ইয়াতে আপোনাৰ ডিগ্ৰী কৰ্চটোত গোটেইকেইটা আছে কিন্তু মাষ্টাৰ্ছত আপোনাৰ গোটেইকেইটা ষ্ট্ৰীম নাই বুলি কৈছে তেখেতে তো মই ভিডিঅ'টোৰ শেষৰ ফালে মাষ্টাৰ্ছত কি কি ষ্ট্ৰীম আছে সেইখিনি জনাই দিম এইটো ইয়াৰে এটা ষ্টুডেণ্ট হয় সাতটাই নিদিলে ভিডিঅ'ৰ ফালে নাচালাকে একবাৰ ফুৰি কিবা সোধাৰ কাৰণে এইফালে ক্লাছৰুম আছে নে অফিচ ৰুম আছে ভাইটি কেমেষ্ট্ৰি মানে এইফালে গোটেই ছায়েন্স ডিপাৰ্টমেণ্টটো কোৱাচোন ছায়েন্সৰ কাট অফ কিমান গৈছে লাষ্ট ইয়াৰ গম নোপোৱা তুমি আৰ্টছৰ হয় কোন ডিপাৰ্টমেণ্ট ভয় খাইছা নেকি ইমান ঠকমক খাইছা যে ঠিক আছে দিয়া যোৱা তাকে ছিট পাবৰ কাৰণে ইয়াতে পাৰ্চেণ্টেজ কিমান লাগে 92 চ' আপোনাক মই আগতে কোৱাৰ দৰে ইয়াতে ট'টেল 56টা কোৰ্চ আছে আৰু যাৰ ওপৰত আপুনি 12টা ডিগ্ৰী ল'ব পাৰে মানে বি এ বি এছ চি বি কম এম কম এম এড গোটেইবিলাকে কোৰ্চ আছে আৰু যদি আপুনি ইয়াৰে ছিট কেপাচিটি বা কিমান কি আছে জানিব বিচাৰে তেতিয়াহ'লে মোক কমেণ্ট কৰি সুধিব মই জনাই দিম কাৰণ কিয় এই টপিকটো বহুত বেছিয়ে দীঘলীয়া হৈ যায় আৰু ইয়াৰ ওপৰত যদি মই ডিটেইলছত ভিডিঅ' বনাব চাওঁ বহুত দীঘল হৈ যাব আৰু আপুনিও ব'ৰ হৈ যাব সেইকাৰণে মই ভাবিছোঁ যে আপোনাক আপোনাৰ যদি দৰকাৰ থাকে মোক কমেণ্ট কৰি সুধিব মই জনাই দিম ৱাল মেগাজিনবিলাক বিৰাট ধুনীয়া বনাই ন আমাৰ বি এইচতো ধুনীয়া বনাইছিল অলপ আগতে যে মই ল'ৰাটোক সুধি আছিলোঁ যে ইয়াতে পাৰ্চেণ্টেজ কিমান লাগে তো সি মোক কৈ আছে যে 92% লাগে কিন্তু 92 যদি পাৰ্চেণ্টেজ লাগে তেনেহ'লেতো চলি একদম পঢ়ভাই নৰ'ব ইমান বেছি পাৰ্চেণ্টেজ কৈছে মানে কি হৈছে কথাটো লাষ্ট ইয়াৰ যিহেতু আমাৰ চৰকাৰে ফ্ৰীতে পাছ কৰাই দিছিল ষ্টুডেণ্টখিনিক সেইকাৰণে ইয়াতে মই বহুতকেইটা ল'ৰাক সুধিছিলোঁ যে লাষ্ট ইয়াৰৰ কাট অফ কিমান গৈছে তেথেন কৈছে যে যোৱা বছৰতো আমাৰ এক্সাম তেনেকৈ নহ'লে গতিকে মেৰিট বেচিছত হোৱা বুলি ঠিক ক'ব নোৱাৰি কিছুমানে কৈছে যে চবকে এডমিশ্যন দি দিছে আৰু কিছুমানে কৈছে যে নহয় পাৰ্চেণ্টেজৰ ওপৰত ডিপেণ্ড কৰি কেনে সেইকাৰণে এইবাৰৰ কাট অফটো মই ভাবোঁ বেলেগ বেলেগ হ'ব সেয়া ইয়াতে প্ৰগ্ৰাম হৈ আছে তো কালচাৰেল প্ৰগ্ৰাম হৈ আছে ইয়াত খেলা হৈ আছে বাস্কেটবল হাই এইখন চা কি ধুনীয়া এইফালে আছে ইয়াৰে গাৰ্লছ হোষ্টেল আৰু গাৰ্লছ হোষ্টেলত কোনফালে যাম তো ইয়াতে ছোৱালী এটা আহি আছে মই তাইক সুধি ল'ম ইয়াতে গাৰ্লছ হোষ্টেলত ছিট কিমানটা আছে গাৰ্লছ হোষ্টেলৰ ছিট কেপাচিটি কিমানটা হয় এইমাত্ৰ যে মই ছোৱালীটোক সুধিলোঁ তাই একোৱে নক'লে সেইকাৰণে মানে ময়ে কৈ দিওঁ ইয়াতে অলমষ্ট 50টামান ছিট আছে ছোৱালীৰ কাৰণে হিষ্ট্ৰীৰ ক্লাছ আৰু নেক্সট এইফালে আছে সংস্কৃত কাৰণ কিয় সংস্কৃতৰো ষ্টুডেণ্ট বহুত কম থাকে সেইকাৰণে দুটা মানে অকণমান ঠাইতে দুটা ডিপাৰ্টমেণ্ট ভাগ হৈ গৈছে এইফালে অলপমান আৰু এইফালেও অলপমান এইখন হৈছে আমাৰ সংস্কৃতৰ ৱাল মেগাজিন অলপমান বেছি কৰিয়ে ফ'কাছ কৰিছোঁ এইখনত কাৰণ কিয় মোৰ নিজৰ ডিপাৰ্টমেণ্ট আছিল বুলি কেনে সংস্কৃতৰ প্ৰতি এটা টান আছে এইটো পৰ্যটন আৰু ভ্ৰমণ ব্যৱস্থাপনা বিভাগ ডিপাৰ্টমেণ্ট অফ টুৰিজিম এণ্ড ট্ৰেভেল মেনেজমেণ্ট আচলতে মই আজিহে গম পালোঁ যে ইয়াতে কিবা টুৰিজিম বুলিও ডিপাৰ্টমেণ্ট থাকে আৰু নেক্সট এইটো হৈছে ইয়াৰে বয়জ হোষ্টেল একেলগে আছে গাৰ্লছ হোষ্টেলটো সেইখিনিত আৰু বয়জ হোষ্টেলটো এইখিনিকো চৰাচৰি এইটো হৈছে ইয়াৰে এডমিনিষ্ট্ৰেটিভ ব্লক আৰু এইটো বহুত বেছি ধুনীয়া ফুল চুল ৰুই থৈ দিছে একদম ধুনীয়া লগাকৈ ইখন হৈছে ইয়াৰে কেণ্টিন
So, as you video to Iman Kiniasil, Pachalar, Photodev University, Bora, Judy Abnalogor video to say Halagat and Hale, like Sarah, comment Koribo, Arzimor Sanel to Taponi, Nutunko, and to subscribe Koribo, bell icon to press Koribo, Karangioma, Agolo and Kata informational video Loe, our video to Hefalo is organic. Thank you so much.